Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10ৰ এক্সাৰসাইজ 1.1 ডিসকাস কৰিম। সো ইয়াত প্ৰথম কোৱেশ্চনটো কৈছে এক্সপ্ৰেছ ইচ নাম্বাৰ এজ এ প্ৰডাক্ট অফ ইটস প্ৰাইম ফেক্টৰ। ঠিক আছে, আমাক ইয়াত 5টা নাম্বাৰ দিয়া হৈছে। এই নাম্বাৰকেইটাক আমাক প্ৰাইম ফেক্টৰছৰ প্ৰডাক্টছত এক্সপ্ৰেছ কৰিব লাগে। ঠিক আছে, সো কিদৰে কৰিব পাৰিম আমি চাই যাওঁ। প্ৰথম নাম্বাৰটো তোমাক 140 দিছে। সো 140 মই প্ৰাইম ফেক্টৰাইজখিনি ওলাই লওঁ। ঠিক আছে, ইয়াৰ কি ফেক্টৰছ ওলাব। সো প্ৰথম প্ৰাইম নাম্বাৰটো হৈছে 2। সো মই 2 দি ডিভাইড কৰোঁ ইয়াক, কাৰণ এইটো ইভেন নাম্বাৰ হয়। 2 7 = 14 আৰু 2 0 = 0। আকৌ 70টো আকৌ ইভেন নাম্বাৰ, আকৌ 2 দি ডিভাইড কৰিব পৰা যায়। 2 3 = 6, কেৰি 1 10 হৈ গ'ল। 2 5 = 10 35। এতিয়া 35 তো 2 দি নাযাব। 2 নেক্সট প্ৰাইম নাম্বাৰ কি হয় 3। 3 দি 35 ডিভাইড নহয়, তো নেক্সট প্ৰাইম নাম্বাৰ কি হয় 5। তো 5 দি ডিভাইড কৰিব লাগিব। 5 7 = 35। ঠিক আছে, তো 7 প্ৰাইম নাম্বাৰ হৈ গ'ল। সো ইয়াত আমি কি পালোঁ, ইয়াত আমি 2টা 2 পাইছোঁ, এটা 5 পাইছোঁ আৰু এটা 7 পাইছোঁ। সো এইদৰে লিখিম, 2টা 2 পাইছিলোঁ নহয়। সো 2² × 5 × 7 তোমাৰ হৈ গ'ল এইটো। ঠিক আছে, নম্বৰ 1ৰ আনচাৰ ডান। নম্বৰ 2 নাম্বাৰটো কৰি চাওঁ। 2 যোনটো নাম্বাৰ দিছে তোমাক সেইটো হৈছে 156। এতিয়া 156ৰ আমি চাইডত ইয়াৰ প্ৰাইম ফেক্টৰাইজেশ্যন উলিয়াই ল'ম। 2 দি ডিভাইড হ'ব এইটো। 2 7 = 14 আৰু কেৰি 1 16 হৈ গ'ল। 2 8 = 16। তাৰপিছত আকৌ ইভেন নাম্বাৰ। সো 2 দি ডিভাইড কৰোঁ। 2 3 = 6 আৰু 18 হ'লে 2 9 = 18। এতিয়াতো এইটো অড নাম্বাৰ হৈ গ'ল। 2 দি ডিভাইড নহয় আৰু, কিন্তু 3 দি ডিভাইড হ'ব। 3 1 = 3, 3 2 = 9 হ'ব। 13 is a প্ৰাইম নাম্বাৰ আৰু এইটো নাযায়। সো মই ইয়াত 2টা 2 পাইছোঁ, এটা 3 পাইছোঁ আৰু এটা 13 পাইছোঁ। সো ইয়াক মই কেনেকৈ লিখিম, 2টা 2 পাইছোঁ সেইকাৰণে 2² × 3 × 13। ঠিক আছে, একেবাৰে ইজি আছিলে, বুজি পাই গ'লা। এতিয়া থাৰ্ড কুৱেশ্যনটো কৰোঁ আহা। এইটো মই ইৰেজ কৰি লওঁ পটককৈ। অ'কে, নম্বৰ থাৰ্ড তোমাৰ নাম্বাৰটো দিছে 3825। ঠিক আছে, ইয়াৰো আমি এই চাইডত প্ৰাইম ফেক্টৰাইজেশ্যন কৰি লওঁ। 3825ৰ 3825 কি নাম্বাৰ দি যাব বাৰু, 5 দি কৰি দিওঁ, লাষ্টত 5 আছে। 5 6 = 30, 5 7 = 35, 35 36 37 38, 3 কেৰি থাকিলে 32 হ'লে 5 6 = 30, 30 আকৌ 2 কেৰি 25, 5 5 = 25, আকৌ 5 দি ডিভাইড হ'ব। 5 1 = 5, 6 7 2 কেৰি থাকিলে এবাৰ, তো 26 হৈ গ'ল। তো 26 মানে 25 কৰিব পাৰিম আমি। 5 5 = 25, আকৌ 15, 3 5 = 15, 5 6 7 8 9, আকৌ 3 দি ডিভাইড হ'ব এইটো। 3 5 = 15 আৰু 3 1 = 3, 51 আকৌ 3 ডিভাইড কৰিব পাৰোঁ আমি। 3 1 = 3, 21, 3 7 = 21। ঠিক আছে, এইটো তোমালোকে ইয়াত খতম হৈ গ'লে আমাৰ প্ৰাইম ফেক্টৰাইজেশ্যনটো। আমি ইয়াত কি পাইছোঁ, আমি ইয়াত 2টা 3 পাইছোঁ, 2টা 3 পাইছোঁ আৰু 2টা 5 পাইছোঁ, 2টা 5 পাইছোঁ আৰু এটা 17 পাইছোঁ, হয়নে? সো আমি কেনেকৈ লিখিম, 3² × 5² × 17 হৈ গ'ল। ঠিক আছে, ইজি আছিলে একেবাৰে। 4টো কৰি চাওঁ, এইটো আমি ইৰেজ কৰি দিওঁ। আচ্ছা, আমি 1 কৰি ল'লোঁ, 2 কৰিলোঁ, 3 কৰিলোঁ। এতিয়া 4 নাম্বাৰটো তোমাক দিছে 5005। তো 5005 অভিয়াছলি 5 দি ডিভাইড কৰি দিওঁ, ধুনীয়াকৈ ডিভাইড হৈছে 5 দি কিনে। 5 1 = 5, 0 0 5 1 = 5, 1 0 0 1 এতিয়া কি দি ডিভাইড হয়, 7 দি ডিভাইড হয় নেকি, কৰি চাওঁ। 7 1 = 7, 8 9 10, 3 কেৰি থাকিলে হয়নে, 30, 7 4 = 28, 28 30, 21 থাকিলে ন এইফালে 7 3 = 21, য়েছ 7 দি ডিভাইড হৈ গ'ল আমাৰ। 143 এতিয়া আকৌ নেক্সট তোমাৰ 7 দি ডিভাইডটো নহ'ব, 11 দি ডিভাইড হৈ যাব এইটো। 11 1 = 11, 3 কেৰি থাকিলে 33, 11 3 33 হৈ গ'ল, পাই গ'লোঁ। 5005ৰ প্ৰাইম ফেক্টৰাইজেশ্যন আমি এটা 5 পাইছোঁ, এটা 7 পাইছোঁ, এটা 11 পাইছোঁ আৰু এটা 13 পাইছোঁ। ঠিক আছে, এইটো ইজি আছিলে, নোট কৰি ল'বা। মই ইয়াক ইৰেজ কৰি দিছোঁ। তোমালোকে ভিডিঅ'বিলাক প'ষ্ট কৰি কিনে ইৰেজ কৰি ল'বা যদি নিজে কৰিব নোৱাৰা। ডিলিট। দেন নম্বৰ 5 লাষ্ট।
নাম্বাৰটো দিছে আমাক 7429 অ'কে 7429 কি ডিভাইড হয় 7429 2 দি ডিভাইড নহ'ব 9 7 8 9 4 3 দি ডিভাইড নহ'ব 5 দি নহ'ব 7 মানে 7 742 9 7 দি নহ'ব 11 11 দিও নহ'ব 13 দিও নহ'ব নেক্সট যোনটো প্ৰাইম নাম্বাৰ সেইটো হৈছে তোমাৰ 17 দি ডিভাইড হয় নেকি বাৰু 17 দি কৰি চাওঁ দেই ডিভাইড মই ইয়াত 7429ক 17 দি ডিভাইড কৰি চাওঁ 17 কিমান যা হয় 74 কৰি চাওঁ মই এইদৰে 5 170 আধা 60 65 দি কৰি চাওঁ ৰ'বা 5 7 যা 35 5 5 6 7 8 85 হৈ গ'ল বেছি হৈ গ'ল তো 4 7 4 যা 28 2 কেৰি 4 1 যা 4 5 6 এইফালে কেৰি ল'ব লাগিব 14 - 8 কিমান হ'ব 8 9 10 আৰু 14 62 এতিয়া 3 7 3 যা 21 2 কেৰি 3 3 4 5 51 ইয়াত 1 থাকিলে ইয়াত 9 17 কিমান যা 9 হয় 17 7 7 7 যা 49 7 7 8 9 10 11 yes 7 যা 1 1 9 হয় তো 17 মাত কি লিখিম 437 ঠিক আছে এইখিনি মই ৰাফখিনি ইৰেজ কৰিছোঁ এইখিনি ৰাফত কৰি ল'বা তোমালোকে ইৰেজ কৰি দিছোঁ দেই অ'কে 17 দি আমাৰ নাম্বাৰটো ডিভাইড হৈ গ'ল এতিয়া আকৌ এইটো হ'ব তোমাৰ নেক্সট প্ৰাইম নাম্বাৰটো যোনটো হৈছে তোমাৰ 19 দি ডিভাইড কৰোঁ 437 ডিভাইডেড বাই 19 কিমান হয় 2 যা 9 2 যা 18 8 1 কেৰি 2 1 যা 2 3 38 এইফালে তোমাৰ কেৰি হ'ল 13 - 8 কৰিলে কিমান হ'ব 57 3 যা 9 3 যা 27 2 কেৰি 3 3 4 5 57 হৈ গ'ল ডিভাইড 23 ঠিক আছে চ' এইটো অকণমান মনত থৈ দিবা নাম্বাৰখিনি অলপ কমপ্লেক্স হয় কোনটো নাম্বাৰ দি ডিভাইড হৈছে নাম্বাৰটো মনত থবা 7429ৰ তোমাৰ প্ৰাইম ফেক্টৰাইজেশ্যনত 17 19 আৰু 23 হৈ গ'ল কিনে অকণমান মনত থৈ দিবা তেতিয়াহ'লে হেল্প হ'ব নহ'লে এক্সামত অকণমান লাগি ধৰিবা এইটো ঠিক আছে কাৰণ এই সৰু নাম্বাৰখিনি ডিভাইড হোৱা নাই 2 দি ডিভাইড হোৱা নাই 3 ডিভাইড হোৱা নাই 5 7 আমি ইউজুৱেলি এইকেইটা নাম্বাৰ দি ট্ৰাই কৰোঁ ন চ' এক্সামত যেতিয়া এইটো যদি মন নাথাকে এইটো নাম্বাৰ দি ট্ৰাই কৰিলে মানে কি হ'ব পাছত নোলাব এনেই মাথা গৰম হ'ব চ' সেইবাবে অলপ নাম্বাৰটো মনত থৈ দিয়া ভাল যে 7429ৰ প্ৰাইম ফেক্টৰাইজেশ্যনত 17 19 23 আছিলে বুলি কিনে হ'ব অ'কে কিদৰে কৰিব লাগিব কুৱেশ্যনটো বুজি পাই গ'লা চাগে দেন ভিডিঅ'টো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব দিব নাপাহৰিবা থেংক ইউ ফৰ ৱাচিং চি ইউ ইন দ্য নেক্সট ভিডিঅ'